खेलो ओए गणा ये तो मर रहा है ঘটনাটো মানে আপোনাৰ জখলামদা ফালে আহি থকা গাড়ীখন আজি বিশেষকৈ বুঢ়া পাহাৰটোৰ ওচৰতে টাৰ্ণিংখন ল'ব নোৱাৰিলে তেখেতে লৈ থাকোঁতে মানে টাৰ্ণিংখন গাড়ীখন পাল্টি মাৰিছে পাঁচশমান গাহৰি মৰিছে আৰু কিছুমান কাজিৰঙালৈ গৈছে আমাৰ ঘাইপথৰ ওচৰতে আছে ওচৰ চুবুৰে আছে আৰু এয়াই আৰু কি ক'ম বহুত দুৰ্ভাগ্য কপাল তেওঁৰো গাড়ীখন আজি হ'ব নালাগিছিলে এনেকুৱা গাহৰি চাবলৈ বহুত মানুহ আহিছে আজি কিছুমানে আকৌ গাহৰি কোবাইছে কিয় কোবাইছে মানে গাড়ী ৰাস্তালৈ পাৰ হৈ যায় গৈ আছে গাড়ী কিবা খুন্দিয়াই দিব বুলি পেলাই তেওঁলোকে মানে চাইড কৰি আছে আৰু তুমি আকৌ গাহৰি লৈ গৈছে নেকি নাই নিয়া নাই নাই নিয়া আৰক্ষীও আহিছে যথেষ্ট আৰক্ষী আহিছে কুঠৰি আহিছে জখলাবন্ধা আমাৰ আৰক্ষী ছাৰহঁত আহিছে তেওঁলোকে চাই আছে বৰ্তমান এতিয়ালৈকে গাহৰি কিমানমান আছিলে গাহৰি আছিলে প্ৰায় বহুতে হ'ব গাড়ীখনত কিমান আছিলে মানে ইমান অন্তত পোৱা নাই মই কাজিৰঙালৈ সোমাই গৈছে ন কাজিৰঙালৈ মানে ৰাস্তাৰ কিনাৰে কিনাৰে আছে চাগে ওচৰে পাজৰে হ'ব তেওঁলোকে চাই বুটলি কুচলি নিব চাগৈ অষ্ট্ৰেলিয়ান গাহৰি Gracias.